কিয়ে চলি হ্যা? ভালে আছা? বহুত দিনে মূৰত তন্তক দেখা পাই বৰ ভাল লাগছি দে মোৰ। অ ছাৰ, ভালে আছো, বৰ ভাল লাগছি আপোনাক দেখা পাই। আমাৰো ভাল লাগছি আপোনাক দেখা পাই। ঐ, তই মিছা থাকে কলি। ৰাতিপুৱা সুধা যে কৈছিলি এঘণ্টা স্কুলত বোলা দিলে কেনে, আৰু কি মেমান বন্ধ দিলে ভাল লাগে। ছাৰ দেখো কিয় ইমানখিনি আহিছে, ছাৰ দেখো আগতকৈ জহি গৈছে, কিয় নাহিছে ছাৰৰ চেহেৰাটো? হা ঘৰত পঢ়িছা না যে ৰন্ধক, আজি অসমীয়া ৰচনাৰ কথা সুধো দেচোন, কিমান পঢ়িছা বন্ধত চাওঁ। ঐ ৰঙা চুলি, তই উঠি আছো একে, তই একে উঠি আছো। আহ ঐ দে, যা যা, তোক মাতছি যা ছাৰে, যা কিবা সুধব যা, বাছা যা। মোক মাতা নাই, তোক মাতছি, শুনা নাই নেকি ৰঙা চুলি বুলি কৈছে যে, তই যা। ও ছাৰ, এক মাতছি না আপুনি, ই নাযায় ছাৰ। নাই গৰু, তোকে মাতছো, তই উঠিয়া আহ ফালে। তেল ঠি মূল্য যাই যায়, কিবা সুধে ছাৰে, ঘৰততো পঢ়া সেই মূৰাডালে হৈছে, দিন ৰাতি গেম খেলি থাকোঁতে যায়। সোধক ছাৰ, কি ৰচনাৰ কথা সোধে, সোধক। দে কচু তই, মহাত্মা গান্ধীৰ মৃত্যু কেতিয়া হৈছিল দে ক। মহাত্মা গান্ধীৰ মৃত্যু ছাৰ, অঁ ক ৰ'ব। মহাত্মা গান্ধীৰ মৃত্যু, মহাত্মা গান্ধীৰ মৃত্যু, মহাত্মা গান্ধীৰ মৃত্যু কেতিয়া হৈছিল, কিনো সুধিলে কাই, কেন কেনো কৱাই, মই তই লাখো পৰা নাই। ঐ আপা, ওপৰ মই কি চিন্তা কৰি আছা, হে তাড়াতাড়ি ক। অঁ ছাৰ, ক ৰ'ব, মই ভাবিছিলোঁ হে, অঁ ক ৰ'ব ছাৰ। এটা কথা হে, মহাত্মা গান্ধী মৰা আজি কত বছৰ হৈ গেল, এতিয়াও আপুনি মহাত্মা গান্ধীক কাম যাব এৰা নাই? এতিয়া আপুনি মহাত্মা গান্ধীৰ কথা সুধিছে, অলপ পিছত ইন্দিৰা গান্ধীৰ কথা সুধিব, তাৰ পিছত আৰু কাৰোবাৰ সুধিব, তাৰপিছত আৰু কাৰোবাৰ সুধিব, কিয় কি এন্ধৰ পিছত পৰি আছে আপুনি? সেই মানুহক কেনেবাই মুচি মৰিব দিয়ক, ভালে থাকিব দিয়ক, শান্তিত থাকিব দিয়ক, কিয় কি এন্ধৰ পিছত পৰি আছে? এই কুকুৰ, এন্ধে কোনিছিল তই জানা না? এন্ধে কিমান ডাঙৰ মানুহ আছিল জানা, কিমান মহান পুৰুষ আছিল তই জানা? জানো ছাৰ, সেইকাৰণেতো কৈছোঁ, ইমান ডাঙৰ মানুহৰ পিছত পৰি পেলাই আপুনি কি কৰিব, আকৌতো কৰিব নোৱাৰে, সেইকাৰণে কৈছোঁ কাম দে থাকা বাদ দিয়ক তান্ধক। হে তই কি কলি, মই ৰন্ধক কাম দি আছোঁ। দে হ'ব দে হ'ব দে দে বাদ দি, দে এটা বেলেগ কথা কৈছোঁ, তোক মই বেলেগ কথা এটা সোধোঁ, তাৰে উত্তৰটো দিবি। হে দেখতকৈ মমাই ডাঙৰ নহয় বুলি কৈ পেলাই কোনে মমীয়াকৰ মূৰাটো কাটিছিল দে কচোন, দে ক। আপুনি আৰু তাকেই হৈছে, কোনোবাই কাৰোবাৰ মমীয়াকৰ মূৰাটো কাটছে, কাটক দিয়ক, তাৰ কিবা খং উঠছে, সেইকাৰণে কাটছে, হেংলি খচৰি পেলাই কি কৰিব আপুনি, নাকেজ দিব, আকৌতো কৰিব নোৱাৰে, সেইলা কথা বাদ দিয়ক যাৰ, আজিকালিৰ কথা নুঠে গা। সেই গৰু তোক আকৌ কথা সুধিলে আপুনি, যা বগে যা যা বগে। বাপ্পা, ও বাছিলোঁ দে কিবাকে পেলঠি, আজিৰ কাৰণে কিবাকে বাছিলোঁ। মোৰ মোবাইলটোত পঢ়ি দিনাৰ পৰা এনেই তাহ নাই, কোনোবাই ভাল কৰিব জানা নেকি চলি ইয়াত? জানো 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 জানো, মই জানো মই জানো। বাপ্পা, ওই গোটাই মাহে খেদা মারি এসে ধুয়ে রন্ধে। অল্প কথা আপনি হচ্ছিল না স্যার, ঘরত আমি কি পড়িছো, এ পড়িছো মোবাইল।